অৱশেষত তেওঁৰ মনৰ আশা এটা পূৰণ হ'ল লগতে ময়ো আইফোন গুড মৰ্ণিং কি খবৰ আশা কৰিছো ভালে আছে মোৰ যিহেতু আজি মানুহজনে গাড়ী এখন ল'ব গতিকে ময়ো আহি গলো নগাঁওলৈ এতিয়া নগাঁও হেন চোৱা পালোহি আমি আৰু তেওঁৰ মুখৰ হাঁহিটো চাওকচোন পুৰা একদম ফূৰ্তি এতিয়া বাহিৰতে বহি লৈছো অকণমান ভিতৰত ইমান ঠাণ্ডা বাহিৰত ৰ'দ পৰি আছে যিহেতু ৰ'দতে বহি লৈছো অকণমান যিহেতু গাড়ীখন নতুন ঘৰলৈ যাব গতিকে গাটো ধুৱাই নিবনে কি কয় সেয়েহে আহি গলো কাৰ ৱাশ্বিং চেণ্টাৰত এতিয়া ঘৰলৈ আহিলো ভাইটিয়ে সকলোবিলাক যোগাৰ কৰি থৈছে আৰু যিখিনি নিয়ম কৰিব লাগে সকলো নিয়ম কৰা হল এদিন যেনিবা কিবা বেমাৰ হল ভাইটিও নাই উঠিব নালাগিব সোনকালে আৰু এতিয়া কামত উজু বেছিভাগ কাম মই কৰিলো চিন্তা কৰা উজুত গল কাম কৰিবলৈ গৈ মোৰ অৱস্থা বেয়া আৰু এতিয়া মলম বিচাৰি গৈছে মলম এটা আনিলে সেইটো কটা চিঙা মলম নহয় এতিয়া আকৌ মলম বিচাৰি গৈছে আমি এতিয়া যাবলৈ ওলাইছোঁ তেজপুৰলৈ যিহেতু মই তেজপুৰৰ অগ্নিগড় চোৱা নাই গতিকে প্ৰথমবাৰৰ বাবে তেজপুৰলৈ যাম আৰু কেনেকুৱালৈ কি কথা সকলো জনাম এতিয়া আমি ওলাইছোঁ নগাঁৱৰ পৰা তেজপুৰ তাৰপিছত যাম একেবাৰে গোলাঘাটলৈ তো ভিডিঅ'টো চাই কেনেকুৱা পাইছোঁ জনাব এতিয়া যিহেতু সৰিয়হ ফুলা বতৰ গতিকে ঠায়ে ঠায়ে সৰিয়হ গছবিলাক দেখিলোঁ ইমান ধুনীয়া লাগিছে মোৰ এনেকুৱা লাগিছে যে নামি গৈ সৰিয়হৰ মাজে মাজে ঘূৰি ফুৰিম কিন্তু মালিকে যদি দেখে আৰু তেতিয়া থ'ব সৰুফালে যায় গোলাঘাটলৈ আৰু এতিয়া আমি যিহেতু তেজপুৰলৈহে যাম গতিকে অভাৰ ব্ৰীজৰ তলেদি এতিয়া এইটো চাইডে যাব লাগিব আমি অকলে নাযাওঁ আমাৰ লগত আৰু দুগৰাকী যাব তেওঁলোককো লৈ লোৱা হ'ল এতিয়া আমি গৈ আছো অগ্নিগড় চাবলৈ তেজপুৰৰ পৰা মোৰ এই ভিডিঅ'টো কোনে কোনে চাই চাই জনাব যিহেতু প্ৰথমবাৰৰ বাবে মই তেজপুৰলৈ আহিছো মোৰ ইয়াত চিনাকি ভণ্টি এজনী আছে তাইকো লগ পালোঁ বহুদিনৰ পৰা কথা পাতি থাকো লগ পোৱা নাছিলো আজি পাই গলো পাহি ভাল লাগিলে আকৌ গোলাঘাট এইফালে তাইৰ লগৰ একো লগ পালো ভাল লাগিলে ভালকে থাকিবা বাই বাই সৰুতে কিতাপত যেতিয়া পঢ়িছিলোঁ তেজপুৰৰ বিষয়ে তেতিয়াৰ পৰাই কিন্তু মনত এটা হেঁপাহ আছিলে যে এদিন ন এদিন মই তেজপুৰলৈ যাম আৰু আজি আহিলোঁ খুব কম সময়লৈ তেজপুৰলৈ আহিলোঁ সেয়েহে অগ্নিগড় চায়ে আমি ঘৰলৈ উভতিম যিহেতু মই গোলাঘাটলৈ যাবগৈ লাগিব টিকেট কাটি লৈ এতিয়া অগ্নিগড়ত প্ৰৱেশ কৰিছোঁ অগ্নিগড়ৰ বিষয়ে সকলোৱে জানেই অগ্নিগড় হৈছে তেজপুৰ চহৰৰ ব্ৰহ্মপুত্ৰৰ পাৰত অৱস্থিত ঐতিহাসিক গড় এই গড়টো তেজপুৰত বান ৰজাই নিৰ্মাণ কৰিছিল সত্ৰৰ পৰা নগৰখন সুৰক্ষিত কৰি ৰাখিবলৈ বানাসুৰে সমগ্ৰ নগৰখনকে অগ্নিৰে বেৰি থৈছিল বুলি কালিকাপুৰাণত উল্লেখ আছে সেয়েহে এই গড়টোৰ নাম অগ্নিগড় হ'ল ঊষা আৰু অনিৰুদ্ধৰ প্ৰেম কাহিনী আমি সকলোৱে জানো বান ৰজাই তেওঁ কইনা ঊষাক সুৰক্ষিত কৰি ৰাখিবৰ বাবে এই গড়টো নিৰ্মাণ কৰাইছিল এয়া দেখিছে ঊষা আৰু চিত্ৰলেখাৰ মূৰ্তি উষাৰ সখী আছিল চিত্ৰলেখা বান ৰজাৰ জীয়ৰী ঊষাই এদিন সপোনত এজন পুৰুষক দেখা পাই প্ৰেমত পৰে ঊষাৰ সখী আছিল যিহেতু চিত্ৰলেখা চিত্ৰলেখা আছিল প্ৰতিভাৱান চিত্ৰকৰ চিত্ৰলেখাই ছবি আঁকি দেখুৱাই উশাই সপোনত দেখা পুৰুষজন শ্ৰীকৃষ্ণৰ নাতি অনিৰুদ্ধ বুলি চিনাক্ত কৰে মায়াজালেৰে চিত্ৰলেখাই অনিৰুদ্ধক অপহৰণ কৰি উষাৰ ওচৰলৈ লৈ আহে এই কথা বান ৰজাই গম পাই অনিৰুদ্ধক বন্দী কৰি থয় কৃষ্ণই অনিৰুদ্ধ মোকলাবলৈ আহোঁতে বানাসুৰৰ ৰক্ষক শিৱৰ লগত তেওঁৰ প্ৰচণ্ড যুদ্ধ হয় এই যুদ্ধ হৰিষৰ যুদ্ধ বোলে যুদ্ধত তেজৰ নৈ বৈ যোৱাৰ বাবে ঠাইডোখৰ পিছলৈ তেজপুৰ বা শোণিতপুৰ নামেৰে জনাজাত হয় ব্ৰহ্মাৰ হস্তক্ষেপত কৃষ্ণ আৰু শিৱই যুদ্ধ বন্ধ কৰিবলৈ সৈমান হয় বানাসুৰে কৃষ্ণক ক্ষমা খোজে আৰু উষাক অনিৰুদ্ধলৈ বিয়া দিয়ে এই কাহিনীটো বাৰু আপোনালোকৰ মনত আছেনে এই দৃশ্যটো দেখি একেবাৰে যেন হৰিহৰ যুদ্ধ হৈ আছে এনেকুৱা অনুভৱ হৈছে ভগৱান শ্ৰীকৃষ্ণ আৰু শিৱৰ মাজত হোৱা যুদ্ধখনৰ নামেই হৈছে হৰিহৰ যুদ্ধ আমি এই যুদ্ধৰ বিষয়ে কিতাপতো পঢ়িবলৈ পাইছোঁ বান ৰজাই অনিৰুদ্ধক নাকফাখেৰে বান্ধি থোৱা দৃশ্য এয়া দেখিছেনে অগ্নিগড় চাবলৈ আহি মোৰ সঁচাকৈ খুবেই বেছি ভাল লাগিলে আগতে আমি যি কিতাপত পঢ়িবলৈ পাইছিলোঁ সেয়া এতিয়া নিজ চকুৰে দেখিবলৈ পাইছোঁ উষা আৰু অনিৰুদ্ধই গন্ধৰ্ব বিবাহ কৰিছিল আৰু এইফালে চাওচোন গন্ধৰ্ব বিবাহ বুলি লিখা আছে এয়া ঊষা অনিৰুদ্ধ আৰু এয়া চিত্ৰলেখাৰ মূল আৰু এয়া ব্ৰহ্মপুত্ৰ নদী যিহেতু মই গোলাঘাট যামগৈ সেয়েহে ইয়াৰ পৰা সোনকালে যোৱাই ভাল হ'ব ভিডিঅ' কোৱালিটিও বৰ এটা ভাল অহা নাই কাৰণ মোৰ আইফোনটোত ষ্ট'ৰেজ ফুল দেখালে এতিয়া এণ্ড্ৰইডটোত বনাইছোঁ যদিও মানে কোৱালিটিটো বৰ এটা ভাল অহা নাই সেয়েহে ভাবিছোঁ ফোন এটাৰ প্ৰয়োজন হৈছে যিহেতু আইফোন ছিক্সটিন এটাকৈ লৈ ল'লোঁ গোলাঘাট টাউনৰ পৰা তেজপুৰৰ পৰা ডাইৰেক্ট আহি আমি গোলাঘাট টাউনত সোমাইছোঁ আৰু ইয়াতে দাদাজনৰ দোকানৰ পৰা আইফোন ছিক্সটিন মোবাইলটো লৈ ল'লোঁ আৰু এয়া সম্ভৱ হৈছে কেৱল আপোনালোকৰ মৰম আৰু আশীৰ্বাদত সদায় এনেকৈয়ে মৰম আৰু আশীৰ্বাদ কৰি যাব আৰু ভগৱানৰ কৃপাত আজি ইমানখিনি আগবাঢ়িব পাৰিছোঁ সঁচাকৈ ভাবিবলৈ গ'লে কি আছিলোঁ আৰু কি হৈ গ'লোঁ সপোন আছিলে বেলেগ কিন্তু সময় আনিলে বেলেগ ফালে একো নাই ভগৱানে যি কৰে ভালৰ কাৰণেই কৰে আপোনালোকে সদায় মোক মৰম আৰু আশীৰ্বাদ কৰি যাব আৰু আপোনালোক সকলোকে মোৰ ফালৰ পৰা থেংক ইউ চ' মাছ সেইদৰে মোক আগবাঢ়ি যোৱাত আপোনালোকে সহায় কৰিব আৰু এতিয়া ঘৰ পামগৈ আৰু বৰ বেছি দূৰ নাই তোমাকো মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ তুমি মোক বহুতখিনি চাপৰ্ট কৰা জীৱনসংগী হিচাপে তোমাক পাই মই বহুত সুখী ঘৰ পালোহি আৰু দেই জিমিয়ে মোক পাই একেবাৰে ক'ব নোৱাৰা হৈ গৈছে